Guys, good morning and welcome back to my YouTube channel. So, apun lagi hari ini nonton ada vlog saya sih. Aro hari ini vlog itu kami zaman dulu aja Guwahati Siria Kanat. Bahu dini hol juanai, bahu bosore hol. Ek bosore hol juanai. To hari ini jam Guwahati Siria Kanat. Gue pelai Siria Kanat nonton ke kiki asa, kiki nai. Aku apa dekho bola apun lagi sesta kirim. Mulut itu asa, mulut itu asa, asih gula sih. Aro asih gula sih. Dusunya kalau juga asu, iya to vlog buat apa? Aro hal apa bawa sih vlog itu? Saya dekok, apa nolongnya? Tuh bolak kami direct sih ya kanan jauh. Tuh WhatsApp guys, apa nolongnya saya sih sih ya kanan tadi sih gua hadir. Aduh aja mau damai kah wani malah ya, mana apa nolongnya gompa sih kiki hobo aja. Tuh apa nolongnya kiki hobo, aduh sih ya kanan gue mau download hati ya nih sih, bagan nih sih, kuta nih sih, busu apa nolongnya zongguli. Tuh aja apa nolongnya di hobo lo mi aisu. Aduh ini kok mau zalagi apa nolongnya? Gue sih ya kanan kiki asa kiki nih, tapi kurwa nih ruwa sih. Eh video swap dekuam. Aru guys, aru besi kau mana tuh happy kulit suar. Tuh guys, siapa Siria kanat ayah cuma nanti bot fali dia abo. Pura sop fali dim. Komedi, komedi type pun happy sih mana. So guys, asli interesting mana. Enak kok entertainment hobo Siria kanat gua di first time abo. Ebar loh mas second blog buat ayah Siria kanat. Bukan balap video tu. Aru apa langkah saya dekok. Aru allah entertainment kau lihat. Bukan jenah pasal kau lihat tu. So guys, saya pergi jauh. Ibu naya exercise itu early morning exercise buli koi. Bukan dunia exercise kau lihat itu. Itu hokule kintu nuare exercise itu hokule nuare apalage saide ko sampurna video tu bhal pabo kono lage bolok Assam state jur bitor le ticket counter gate ta aisu aru etia sao opening time ase rati 8 tar par closing time rati abili 6 ta luke aru yat online ticket o kori pari apun lage kori paribo plastic not in the zoo permissions likha ase rules regulations aru ipena jodi ahe apun lage jodi camera lo ahe indian o karone camera dam to alo kom ase aru foreigner karone alo beshi price rakhisi apun lage sao pare camera price tu আৰু এটো আসাম ষ্টেট জৰ যোনটো এডাল্ট বা হৰু বাচ্চা আছে লৰা ছলি আছে ইহত কাৰণে অলপ টিকেটটো কম দামত ৰাখি দিছে আৰু এটো টিকেট কাউণ্টাৰ হয় আসাম ষ্টেট জৰ আৰু এখনিত বেছি দেখিবলৈকে নাই এটা ভিতৰলৈ আমি যাম এফালে এন্ট্ৰি কৰিব লাগিব আপোনালোক দেখুৱাই আছো এফালে মেইন গেট হয় এফালে এন্ট্ৰি কৰিম চাই দেখক এই আগৰ নিচিনা নিয়ম নহয় এতিয়া নতুন নিয়ম কৰিছে যদি আপোনালোকে গুৱাহাটী চিৰিয়াখানাত আহে তেতিয়াহ'লে অনলাইন টিকেটৰ প্ৰচেছিং দি দিছে ইয়াত ধুনীয়াকৈ অঁ এইটো চাওক গোটেইখিনি ইয়াত মই দেখুৱাই দিছোঁ এইটো অনলাইন এনেকুৱা প্ৰচেছটো হ'ব অনলাইন টিকেটটো কাটিব লাগিব আপোনালোকে আৰু সিধা আমি ডাইৰেক্ট ভিতৰত এন্ট্ৰি কৰিম কে চাব পাৰে আমাৰ ভাইজনে অনলাইন টিকেট কাটিছিল এটা আৰু সেই টিকেট কাটাতে যে কিবা প্ৰবলেম হৈ গ'ল তথাপি চেক কৰি দিব ভাইজন কি কবা কম মানে এতিয়া টিকেট কটাটো ইমান ইজি নহয় মানে দুদিন এটা হেৰি কৰিব লাগে আৰু অ'কে এটা ভাইজনে টিকেট চিকেট কাটিছে আৰু অনলাইন হ'ব লাগে তো অলপ মানে কিবা কিবি হৈ আছে কেনে ভিতৰত যোৱা নাই এতিয়া আমি অলপ জিৰণি ঘৰতে বহিছোঁ আছে কি পেলাই আছে আছে কি কবা ভাই একদম ফালি দিম আজি কিন্তু আজি ফালি দিব আজি একদম মজা লাগি মানে আৰু হেৰি টিকেটটো চিঙি দিম মজা মজা আৰু গাইছ চাওক আমি নতুনকে মানে গুৱাহাটী চিৰিয়াখানত বহুত কিবা কিবি আনিছে হা এইখিনি গোটেই বস্তু দেখো আপোনালোকক চাই দেখো ভিডিঅ'টো জব তক হে তব তক সব কুছ মুমকিন হে আরে ভাই এইসা মত বলো কম টু ব্যাক টু চিৰিয়াখানা তো আপোনালোকে চাব পাৰে ফাইনালি আমি চিৰিয়াখানা ভিতৰত আহিলোঁ এতিয়া আমি চিধা এন্ট্ৰি কৰিম ডাইৰেক্ট এন্ট্ৰি কৰিম চিৰিয়াখানাত আৰু প্ৰথমতে শুনি বান্দৰৰ মাত শুনিছোঁ তো গাইছ এনেকুৱা বান্দৰৰ মানে চিঞৰ বাখৰ মানে শুনি শুনি মানে মাথা বিকাই আছে তো আজি মেইন জগত যাম আৰু এতিয়া হৈছে গুৱাহাটীৰ মেইন মানে আপুনি মানুহৰ কিমান মানুহে আপোনালোকে কিমান মানুহ আহিছে চাব পাৰে এতিয়া এক জেগাত ৰখা তুমি এক জেগাত ৰখাচোন কিমান মানুহ আহিছে চিৰিয়াখানাৰ ভিতৰত চাব পাৰে হে মানুহৰ মানে ইয়াৰ পৰা ষ্টাৰ্টিং হৈছে মানুহ কিমান মানুহ চাই আছে আৰু বান্দৰে কেনেকৈ চিঞৰি আছে আপোনালোকে চাগে শুনা পাইছে আৰু হাঁচিবা আহিব হাঁচিবা থাকিলে মানে জষ্টটো অট'মেটিক আহি যায় গম পায় তো গাইছ এতিয়া আশিকো আছে মোৰ লগত হাঁচিবাই আছে হাঁচিবাই কেমেৰা কৰি আছে আৰু গোটেইখিনি আজি আপোনালোকক দেখুৱাম পোনপ্ৰথমে আপোনালোকক এটা বস্তু মই দেখুৱাবলৈ চেষ্টা কৰিম এইপিনে চাব পাৰে যোনটো মহৰ শিং বুলি কয় আমাৰ অসমীয়াৰ কিবা এটা পৰম্পৰাৰ কাৰণে থজোৱা ৰাখিছে ধুনীয়াকৈ মহৰ শিংটো মই আপোনালোকক পোনপ্ৰথমে দেখুৱাই লৈছোঁ কিমান ধুনীয়াকৈ ইয়াত বনাই ৰাখিছে তো গাইছ আমি বহুত ভাল বস্তু দেখুৱাবলগীয়া আছে আপোনালোকে চাই থাকক ভিডিঅ'টো ভাল পাব বলক দেখুৱাইছোঁ দুটা বান্দৰ প্ৰথমত পোনপ্ৰথমতে এতিয়া এটা বনৰীয়া হৰিণ এটা দেখাম একদম ওচৰৰ পৰা দেখুৱাম আপোনালোকক অলপ কেমেৰামেনক অলপ ফ'কাছ কৰিব দিছোঁ চাব পাৰে একদম মানে বনৰীয়া হৰিণ হয় আহ আহ হাই ব্ৰা দেখিছে হৰিণটো গাই চিৰিয়াখানাত আমি আহিলোঁ আৰু পোনপ্ৰথমতে আপোনালোকক দুটা বান্দৰ দেখুৱাম প্ৰথমত
তো দেখিছে আপোন লোকে মানুহৰ মনৰ ভাব বুজে হতে তো এটা বান্দৰ দেখুৱালো আপোন লোকক এটা আমি ভিতৰলৈ যাম বহুত ভিতৰলৈ হুমাই যাম আৰু কি আছে কি নাই সব দেখুৱাম আপোন লোকক ভাল পাবো বলক গৈ থাকো আছে হাসিব হাসিবাই আছে আৰু এফালে আসিগল আছে আৰু এটা আমি ভিতৰলৈ যাম ভিতৰলৈ গৈ কি আছে কি নাই কেনে লাগি আছে ভাই একদম আলটিমেট মানে ইয়ার আগতে এবাৰ আহি গৈছো আজি নেক্সট দুবাৰ আহিছো মানে একমত আপোনালোকৰ বাবে তো পুরা সাপোর্ট কৰি থাকো আৰু এ মজা মজা এই সৰি সৰি ধৰিছে ধৰিছে দৰ কিও মাৰিনি দৰ মাৰিছে বে তো গাইস আপোনালোকে চাই দেখক আৰু সক ইয়াত চিৰিয়াখানাত আহিলে এটা বস্তু জীৱজন্তু কিন্তু খোৱা বস্তু নিদিব ইয়াত লিখা ধুনীয়াকৈ লিখি ৰাখিছে হ্যাঁ এইটো ভুল নকৰিব কিন্তু এইটো দিয়ে কিন্তু আইনমতে দণ্ডনীয় হ'ব অপৰাধ হ'ব তো এতিয়া আমি ভিতৰলৈ যাম সবফালে বান্দৰৰে মাত হয় চাব পাৰে আৰু চাই দেখক এতিয়া আপোনালোকে চিৰিয়াখানাৰ ভিতৰত আহে সেইখিনি কোৰ্চ কৰি যিখিনি দেখা আহিছোঁ সেইখিনি কোৰ্চ কৰি এইখিনি পাব এই ৰাস্তাটো পাব এই ৰাস্তাটো পাই পেলাই এটা জিৰাপ আছে চাব পাৰে এটা জিৰাপ দেখিবলৈ পাব হা মই আপোনালোকক অলপ জুম কৰি দেখুৱাই দিছোঁ সেইটোৱেই চাব পাৰে বিভিন্ন প্ৰজাতিৰ চৰাই আছে আপোনালোকে আহিলে এই জিৰাফৰ পাছত চৰাইবিলাক দেখিবলৈ পাব এই চৰাইবিলাকৰ নাম এইফালে আপোনালোকে পঢ়িলোক ইয়াত নিজে নিজে দিয়া আছে ইয়াত আৰু এইফালে চৰাইৰ গোটেইখিনি মানে আছে চৰাইৰ মানে হেৰি আছে এইপিনে আৰু এইপিনে আপোনালোকক দেখুৱাম ধুনীয়াকৈ দেখুৱাই দেখুৱাই লৈ গৈ থাকিম প্ৰতিটো প্ৰজাতিৰ চৰাই আছে ইয়াত ভাল পাব হৈছে ব্লু এণ্ড য়েল্ল' মাকাও আপোনালোকক ডাইৰেক্ট দেখুৱাম সেইটো চৰাইটো লুকাই আছে আন্দাৰ চান্দাৰ হয় দেখা নাই ভালকৈ দেখাই নাযায় কু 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 আহি আছে আহি আছে আহি আছে ৰ'ব ৰ'ব আহি আছে য়েল্ল' বাৰ্ড দেখুৱাৰ পাছত মোৰ পাছফালে চাব পাৰে একদম ডাঙৰ বহুত ডাঙৰ এটা কাছো আছে আজি মই চিকিউৰিটি গাৰ্ডক সুধিছিলোঁ কিমান বয়স হ'ল কৈছে 100 বছৰ প্লাছ হৈ গ'ল আপোনালোকে চাব পাৰে কাছটো মই আপোনালোকক জুম কৰি দিব 100 বছৰ প্লাছ হৈ গৈছে কাছটো ক'ত সেইটো আহ দুটা আছে ইয়াত এটা মতা আছে এটা মাইকী আছে মানে চাব পাৰে কিমান ধুনীয়াকৈ ইয়াতে আছে দুটা নহয় তিনিটা আছে এইফালে চাব পাৰে কাছকেইটা সেইয়ে কাছত তো আপোনালোকে চিৰিয়াখানাত আহিলে প্ৰথমত এইকেইটা বস্তু দেখা পাব আর এফালে বহুত বার্ডস আছে আপোনাক দেখুৱাই দেখুৱাই লৈ গৈ আছো চাই দেখো গাইস আপোনাক চাব পাৰি আছে কোয়েল বার্ডস এখন চাব পাৰে মাইনা মানে ইমান ধুনীয়া এই পৃথিৱীৰ আটাইতকৈ কোৱালা কোৱালা মাছ যোনে উলিয়াব পাৰে তা কৈছে কোয়েল চৰাই আৰু কোয়েল চৰাই আপোনালোকে মোৰ পিছফালে দেখি আছে ইমান ধুনীয়াকৈ আছে আৰু বহুত প্ৰজাতিৰ চৰাই আছে এইফালেও আছে তে কোয়েলৰ মাত এটা মই দি দিওঁ কুকু কু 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 বন মেকুৰি দেখা পাব আৰু এইফালে ধুনীয়াকৈ লিখা আছে কি আছে হৰ্ণবিল আছে জিৰাফ চালে আৰু হলুক জীৱন মানে এইকেইটা তিনিটা বস্তু আপোনালোকক দেখুৱালোঁ আৰু এতিয়া আমি চাবলৈ যাম পক্ষীগৃহ চাবলৈ যাম ভালুক চাব যাম আৰু ব্লেক পেন্থাৰ চাব যাম টাইগাৰ চাব যাম তো এইখিনি আমি আপোনালোকক এতিয়া দেখুৱাম দেখুৱাবলৈ লৈ গৈ আছোঁ এই ৰাস্তাৰে আমি যাব লাগিব পোনপটীয়াভাৱে কৈছা কৈছা বান্দৰক জোকাই নলবা বান্দৰক জোকাই নলবা বান্দৰক জোকাই নলবা এতিয়া আপোনালোকক চবতকৈ ডেঞ্জাৰ জন্তুটো দেখুৱাবলৈ লৈ গৈ আছোঁ সেইটো হৈছে বাঘ মানে আমি বাঘৰ চিৰিয়াখানৰ ওচৰত আহি পালোঁ আৰু এতিয়া আমি তাত যাম আৰু আপোনালোকক দেখুৱাম আছিগো এক্সাইটেড হৈ আছে আৰু এইপিনে আছে ভাই এক্সাইটেড হৈ আছে সেই যে কি হ'ল তো এতিয়া আমি যাম আপোনালোকক বাঘ দেখুৱাম বলক আপোনালোকক দেখুৱাবলৈ গৈছে নাহৰীপটীয়া যোনটো বাঘ আছে সেই নাহৰীপটীয়া ব্লকত যাম আমি বাঘ দেখুৱাবলৈ যাম এই নাহৰীপটীয়া ব্লক কোনফালে প্ৰৱেশ কৰিব লাগে এই ৰাস্তাৰে আমি প্ৰৱেশ কৰিব লাগিব তাতে চিৰিয়াখানাবোৰ আছে মানে পিঞ্জিৰাটো আছে আমি ফাইনেলি আমি আহিলোঁ ব্লেক পেন্থাৰ যোনটো আপোনাৰ বাঘ আছে এই চিতা সেই চিতাক আমি দেখুৱাইছোঁ মোৰ পিছফালে আছে আৰু ইয়াত আপোনালোকে আহিলে একদম সাৱধানতে সাৱধানতা অৱলম্বন কৰি পেলাই আপোনালোকে চাবলৈ আহিব কাৰণ এইকেইটো বনৰীয়া জীৱ জন্তু হয় তো ইয়াত মানে বহুত অলপ কিছুমান নিয়ম নীতি আছে সেইবোৰ মানি পেলাই আপোনালোকে ইয়াত চাব পাৰিব ইয়াত চাব পাৰে কিমান ধুনীয়াকৈ এটা আপোনালোকক চিতাবাঘ দেখুৱাই আছোঁ আপোনালোকক আৰু এইফালে আছে বাঘ আছে এইটো চিতাবাঘ আছে আৰু মানে ইয়াত বহুতকেইটা বাঘ আছে আপোনালোকক দেখুৱাবলগীয়া আমি আপোনালোকক এটা এটাকৈ আপোনালোকক গোটেইকেইটা বাঘ দেখুৱাই যাম কিন্তু এইটো আপোনাৰ জালি আছে কাৰণে ভালকৈ চাগে দেখাব দেখিব পৰা নাই আপোনালোকে তথাপিতো অলপ দেখুৱাবলৈ ভালকৈ চেষ্টা কৰিম তো চাই থাকক চ' হিমালয়া কলা ভালুক যোনটো কয় এইটো ভালুকৰ ঘৰটো দেখিছে আপোনালোকে তো আপোনালোকক এতিয়া জাষ্ট আপোনালোকক চিতাবাঘ দেখাই আহিছোঁ এতিয়া আপোনালোকক দুটা ভালুক একেলগতে আছে আহি আছে আৰু এটা চাওক এতিয়া ঘৰত সোমাই যাব এই সোমাই আছে নিজৰ ঘৰত আৰু এটা আহি আছে এইটো হৈছে হিমালয়া কলা ভালুক আৰু এটা আছে আপোনাৰ হিমালয়া ব্লেক বিয়াৰ
হেইটো আপোনাক লিখা আছে ইয়াত কিবা কিবা প্রসেস আপোনাক চাও পারে এই সক হিমালয়া ব্ল্যাক বিয়ার দেখিছে আৰু ইতিয়া সক এইটো ওপৰৰ পৰা দেখুৱাইছ আপোনাক লগত হিমালয়া কলা ভালক বুলি কিমান ধুনীয়াকৈ বহি আছে শান্তি শান্তিৰ জগা বুলি ক'ব পাৰি এই ভালুক ভালুক আপোনাৰ বহুত গৰম লাগিছে ভালুকৰ একদম পানী পিয়া লাগিছে অ' আৰু ইফালে আৰু এটা কৈছে পানী খাবলৈ আৰু চাৰিওফালে মূৰটো বিষাই যে এনেকুৱা লাগিছে So guys, এটা আমি যাম এতিয়া মেইন আটাইতে লাইক কিং অফ জাংগল যাক কয় কিং অফ জাংগল আর জঙ্গলৰ ৰজা হয় সেই জঙ্গলৰ ৰজাক আপোনালোকে আমি দেখুৱাম আজি মানে সিংহক দেখুৱাম এতিয়া আর কেমেৰামেনক আগুৱাই এতিয়া আমি সিংহ দেখিমগৈ সিংহ দেখুৱাম আপোনালোকক কেইটা আছে নাজানো আপোনালোকক টোটেলি গোটেইখিনি যিমানখিনি পাৰো ইমানখিনি দেখুৱাম তো চাই থাকক ভিডিঅটো বলা ডাঙৰ তো আপোনালোকে অনুমান কৰিব পাৰে ইয়াত বহুত ভিজিটৰ হয় ভিজিটৰ আহে আমাৰ অসমৰ বাহিৰৰ পৰা আৰু ভাৰতবৰ্ষৰ বাহিৰৰ পৰা মানুহে ইয়াত টুৰিজম কৰিবলৈ মানে চিৰিয়াখানা চাবলৈ আহে তো আপোনালোকে যদি কোনোবাই অহা নাই এতিয়ালৈকে চিৰিয়াখানা দেখা নাই তেনেহ'লে আপোনালোকে দেখিছে কি আৰু বা বাকী আছে কি হয় আপোনাৰ আহক চিৰিয়াখানালৈ তো গাইছ এতিয়া আমি লায়ন যোনটো কেম্প আছে লায়ন কেম্পত আহিছোঁ এতিয়া লায়ন কেম্পক আমি লায়নক দেখি থকা নাই এটাও এইটো লায়ন কেম্প ডেঞ্জাৰ কাষলৈ নাহিব এইটো আহিলে চাওক কিমানখিনি ডেঞ্জাৰ এৰি লগাই ৰাখিছে লায়নক আমি বিচাৰি আছোঁ লায়ন এতিয়া ওপৰত চাগে আছে নহ'লে আছে আপুনি আপোনালোকক দেখুৱাৰ চেষ্টা কৰি আছোঁ এটাও কিন্তু আমি দেখি থকা নাই এতিয়ালৈকে আমি লায়নেই দেখি থকা নাই চাব পাৰি আছে হয়তো এইটো ফালে আছে নেকি কিন্তু এইফালে থাকিব পাৰে হা এইফালে থাকিব পাৰে কিন্তু এটা লুকাই থাকে লুকাই লুকাই থাকে কিনাৰত এইটো মানে সতৰ্ক যেতিয়া সিহঁতে বুকত বেছি বুক লাগে তেতিয়া একদম সেইফালৰ পৰা ক'ত আহি পেলাই লুকাইছে চাওক কিমান তলত আপোনালোকক অলপ দেখুৱাই দিওঁ দেখা পাইছে নাই নাজানো এই চাওক জুম কৰি দেখুৱাই দি আছোঁ অলপ দে তো যাই সিধা চোৱা না সিংহ দেখুৱাম যোনটো অসমৰ সম্পদ বুলি কয় গৌৰৱ আৰু এইফালে আছে হৰিণ আছে হৰিণ আছে দুটা তিনিটা হৰিণ তিনিটা নাই নাৰত সেইটো তো গাইজ আপোনালোকক আমি দেখুৱাই আছোঁ এতিয়া ৰাইনো দেখুৱাই আছোঁ আৰু ডিয়াৰ দেখুৱাই আছোঁ ডিয়াৰৰ আপোনাৰ চাব পাৰি আছে ইয়াত কিমান ধুনীয়াকৈ ইহঁতে আছে আৰু দেখুৱাবলগীয়া আৰু বেছি একো নাই আৰু এইফালে দুটামান ঘৰ আছে গৰিয়াল আছে আৰু স্নেক আছে মানে সাপ আছে অজগৰ সাপ আছে আমি এইখিনি দেখুৱাম আৰু জুত মানে বিশেষ তেনেকুৱা একো নাই বহুত মানে মৰি গ'ল বয়সো বাঢ়িল কাৰণে মৰিছে তাত বিশেষ একো নাই এনেকৈ দেখুৱাবলগীয়া আৰু এইখিনি আছিলে আৰু আৰু কিবা কিবি আছে অলপ সেইখিনি আপোনালোকক দেখুৱাম আৰু চাই থাকক ভিডিঅ'টো ভাল পাব আৰু তো গাইজ এতিয়া আপোনালোকে চাব পাৰি আছে যোনটো টাইগাৰ আমাৰ নেশ্যনেল এনিমেল আমাৰ নেশ্যনেল এনিমেল হৈছে টাইগাৰ আপোনালোকে চাব পাৰি আছে টাইগাৰ আপোনাক দেখুৱাইছোঁ বাঘ দেখুৱাইছোঁ দুটা বাঘ ইয়াত আছে আৰু বহুতকেইটা বাঘ আমি দেখুৱাই দেখুৱাই আপোনালোকক আহিছোঁ সিংহক ভালকৈ আপোনালোকক দেখিব পৰা নাই দুটা বাঘ ইয়াত আপোনালোকে চাব পাৰে কিমান ধুনীয়াকৈ আছে কি শান্তিত আছে ইয়াত আৰু এইখিনি আছিলে আৰু কিবা কিবি অলপ অলপ বস্তু দেখুৱাম লাহে লাহেকৈ আপোনালোকক হৰিণৰ পোৱালি চাওক কিমান ধুনীয়াকৈ একদম এৰি দিছে ওচৰৰ পৰা দেখুৱাইছোঁ চাওক একদম ওচৰৰ পৰা চাইছেনে এই হৰিণা আহ আহ মৃগু পহু চিটো আপোনালোকে চাব পাৰি আছে উট পক্ষী মানে ইমু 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 চৰাই কুক কিক কিক এটা চিঞৰি দিয়া বাবা যিমান চৰাই আছে গাইছ আপোনালোকক আমি চৰাইবিলাক দেখুৱাই আছোঁ এই চাওক এইটো কি চৰাই বা আছিলে
suari sorai. To guys, apa namanya dikhuasi itu suari sorai. Kiman dunia, dekhi bologi ya oleh. To guys itu sama pada. Suari. Suari. Bazar nih sana murad. Amra isu itu hari itu isu itu bologi guys. Aiyah, foreigner factory itu. Isu mana gudang mana isu. Iman foreigner mau asli lagi ekalot kitiya dekhanai. First time mau dikisu, mur pukat bal lagi asih. Aro sab kiman dunia foreigner ya asih. Kiman foreigner asih ya. Horina horina gapa dua sa gutte kita mufala saya sa jiman horina sa sab kita mufala saya sa gutte kita esok kudu mufala saya sa esok aru epala horina sa guys apalagi sa pare bohut kita horina eh itu mana bohut ekor upor tak sa guys apalagi sa pare bohut kita horina sa ya aru kiman dunia kita gapa dua sa ya ta niom dekho kiman anki kubo kalah bohut dunia kita ada thake ekdom kubo kalah horina kita আপোনালোকে চাও পাৰি আছে আৰু বহুত কিটা মই পাছফালে থাকি পাৰি কিমান কিটা হৰিণা আৰু খুব ভালকে আপোনাক এটা ভালকে এটা শট দেখাই দিছোঁ নিয়া কিটা হৰিণা শট লৈ আছে আপোনালোকে চাও পাৰে আৰু হাসি ভাই কি কবা কম মানে এনেকুৱা এটা লাগিছে মানে পুৰা মজা মানে এই জোত প্ৰৱেশ কৰা পিছৰ পৰা মানে সবতকে বেছি বেটাৰ জায়গা কিনে এটোৱে লাগিছে কাৰণ কিমান ধুনীয়া এটা পৰিবে হৰিণটো গা ধুব হৰিণটো সব গা ধুইছে গা ধুই আছে হৰিণা গা ধুবলৈ মানে এটা সুইমিং পুলৰ থকা ধৰে আৰু মানে আমাৰ মানুহৰ কাৰণে যেনেকুৱা আৰু জীৱ জন্তুৰ কাৰণে ঠিক তেনেকুৱা ধৰণে ঠিক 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 তো ভাল লাগিছে পুৰা মানে মজা আৰু এফালে বহুত কি হৈ আছে আছে কি কবা তুমি কি কম বহুত ভাল লাগিছে আৰু বহুত ভাল লাগিছে আজি তুমি এটা কথা ডাইলগটো মাৰাই নাই কবলৈ কোনাই গাইছ কি কম কবলৈকে মোৰ একোৱে নাই আজি বহুত কেটা আছে সিৰাখানে তাইছো বহুত কেটা কবলৈ আছে মজা আকৌ ঘাট হৈছে মই পাৰিলো হয় ঘাট বা মজা ভিতৰ হ'ব পাৰিম নে নাই কুকু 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 গাইছ ইতে আমি আপোনালোক ঘৰিয়াল দেখুৱাম মনে মনে লাহে লাহে গৈ দেখুৱাম যাতে সি পানীত ডুবি নাযায় আপোনালোক তেনেকুৱা দেখুৱাই যাম বহুত কিটা আছে ইয়াত বলক আমি দেখুৱাওঁ আপোনালোকক চিধা চিধিকে এই চাওক কি ধুনীয়াকৈ হৈ আছে বহুত ডাঙৰ আৰু বয়স কম বয়স হৈছে মানে বহুত বয়স হৈছে বহুত বয়স এইকেইটা বহুত বয়স হৈছে গাইছ আৰু এইফালে বহুত কিটা শুই আছে আপোনালোকে চাব পাৰে পানীত বহুত কিটা শুই আছে ইফালে আমি আপোনালোকক অজগৰ সাপ দেখাবলৈ গৈ আছোঁ অজগৰ সাপ দেখাবলৈ গৈ আছোঁ অজগৰ সাপ ইয়াত বহুত কিটা আছে আৰু অজগৰ সাপকিটা মানে অজগৰ আছে আৰু বহুত কিবা কিবি পাইথন আছে পেটিয়াপো আছে ইয়াত তো মানে হাপকিটা আপোনালোকক পোনপটীয়াভাৱে দেখুৱাম আপোনালোকক প্ৰথমতে আছে চাব পাৰে ইয়াত হাপকিটা কি ধুনীয়াকৈ অজগৰ সাপটো ইয়াত শুই আছে এইটো ওপৰত চাওক অজগৰ হয় এইটো পোৱালি হয় এইটো পোৱালি সাপ হয় অজগৰ আৰু আমি আপোনালোকক আৰু এটা সাপ দেখুৱাম পোনপটীয়াভাৱে সবকিটা শুই আছে গাই এইফালে চাব পাৰে সৰু হয় সেইটো আপোনালোকক মই ধুনীয়াকৈ চিৰিয়েলি চিৰিয়েলি এটা এটাকৈ দেখুৱাম আৰু এইফালেও আছে বহুত কিটা আৰু আপোনালোকক মই ধুনীয়াকৈ এটাকৈ দেখুৱাই যাওক আপোনালোকক দেখুৱাইছে জলপহীয়া অজগৰ সাপটো জলপহীয়া অজগৰ সাপ আপোনালোকক দেখুৱাই আছোঁ আৰু বহুত ডাঙৰ হৈ পেলাই চাব পাৰে ইয়াত তাক এটা মানে গা ধুবলৈ ধুনীয়াকৈ এটা সু ব্যৱস্থা কৰি দিয়া হৈছে গা ধুবলৈ আৰু এইফালে চাব পাৰে সি এইফালে চোৱা নাই এতিয়ালৈকে বহুত ডাঙৰ হয় আৰু বয়সো বহুত হৈছে লাষ্টত একদম সৰ্বশেষত আপোনালোকক লাষ্ট এটা ভিডিঅ' বনাই এইটো এটা লাষ্ট আপোনালোকৰ মৰম লগা প্ৰাণীটোৱে হৈছে ৰাজহাঁহ আপোনালোকে চাব পাৰে কিমান ধুনীয়াকৈ একদম এটা আছে এইখিনিয়ে আছিলে আজিৰ লাষ্ট দেখুৱাবলগীয়া জন্তু যিখিনি আছিলে আমি আপোনালোকক আটাইবোৰ বস্তু দেখুৱালোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল পাইছে আৰু একো নাই দেখুৱাবলগীয়া বিশেষ একো তো এইখিনি আছিলে যিমানখিনি দেখুৱাবলগীয়া আছিল দেখুৱালোঁ আপোনালোকক ভিডিঅ'টো মানে জুত মানে যিমানখিনি চৰাই চিৰিকটি আছিল জন্তু আছিলে সকলোবোৰ বস্তু দেখুৱালোঁ এইটো ভিডিঅ'ত
আশা করছো ভিডিওটা আপনাদের ভাল পাইছে যদি ভাল পাইছে সাপোর্ট করিব লাইক করিব কমেন্ট করিব শেয়ার করিব সাবস্ক্রাইব করিব চ্যানেলটো আর এই ভিডিওর তলত হাসি ভাই চ্যানেলের লিংকটো দিয়া আছে ডেসক্রিপশনের তলত দিয়া আছে আপনারা যাব আর সাবস্ক্রাইব করিব বহুত দিন দিনে ভিডিও বনাই বহুত ভিডিও পাই থাকিব রূপে গুয়াহাটি একদম যিমান জি আছে গোটেই গুয়াহাটি এটা ঘুরি পেলাই বহুত কিটা ভিডিও বনাইছে আপনাদের চাও পারিব আর যদি ভিডিওটা ভাল পাইছে লাইক এটা করে দিব ইমানখিনি আসলে বাই জয় অসম জয় অসম জয় অসম ভারত মাতা কি জয় হে।